নমস্কাৰ প্ৰিয় দৰ্শক আপোনাক স্বাগতম জনাইছো এটা গুৰুত্বপূৰ্ণ বিষয় এই মুহূৰ্তত আপোনালোকৰ সন্মুখলৈ লৈ আহিছো আৰু সেই বিষয়টো হৈছে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ সমষ্টিৰ পুনৰ নিৰ্ধাৰণক কেন্দ্ৰ কৰি ৰাজ্যজুৰি প্ৰতিবাদ অব্যাহত আছে কি উজনি কি নামনি কি বৰাক কি ব্ৰহ্মপুত্ৰ সকলোতে বিভিন্ন দল সংগঠনে বা ভোটাৰ ৰাইজে বিভিন্ন গাঁৱৰ বাসিন্দাই সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে ঠাই ঠাই প্ৰতিবাদে আন্দোলনৰ ৰূপ লোৱা পৰিলক্ষিত হৈছে নতুন সাৰি সীমাৰে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা হৈছে বহু গাঁও কৰ্তন কৰি নতুন সমষ্টিত অন্তৰ্ভুক্ত কৰা হৈছে ইয়াকে লৈ খুব অসন্তুষ্টি ভোটাৰসকলৰ মাজত অব্যাহত আছে ঠাই ঠাই ভোটাৰসকলে হকিয়নি দিছে যদিহে এই খচৰা প্ৰত্যাহাৰ কৰা নহয় তেতিয়া হলে আগন্তুক নিৰ্বাচনত ভোট বৰ্জন কৰিব হাতে হাতে বেনাৰ প্লেকাৰ্ড লৈ ৰাজপথলৈ উলাই আহি সমদল বাহিৰ কৰিছে বিভিন্ন স্থানত প্ৰতিবাদকাৰীসকলে বিভিন্ন দল সংগঠনে ভোটাৰ ৰাইজে আৰু এনে ধৰণৰ খুব অসন্তুষ্টি প্ৰতিক্ৰিয়া আন্দোলন চলি থকাৰ মাজতে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত লোৱা হৈছে প্ৰস্তাৱ শেহতীয়াকৈ যি খচৰাত সালসলনি কৰা হৈছে সাৰি সীমাৰ সালসলনি কৰি খচৰা প্ৰস্তুত কৰা হৈছে 126টাই বিধানসভা সমষ্টি থাকিব ঠিক তেনেদৰে 14টাই লোকসভা সমষ্টি থাকিব ঠাই ঠাই সমষ্টি কৰ্তন কৰা হৈছে আৰু ঠাই ঠাই সমষ্টি বৃদ্ধি কৰা হৈছে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত আছে আৰু তেনে সময়তে এইবাৰ ৰাজ্য চৰকাৰৰ প্ৰস্তাৱ অনুসৰি দুটা লোকসভা সমষ্টিৰ নাম পুনৰ সলনি কৰা হ'ব লগতে 10টা বিধানসভা সমষ্টিৰ নাম সলনি কৰা হ'ব কাৰণ শেহতীয়াকৈ প্ৰকাশ কৰা খচৰাত আমি দেখিছো মুঠ 27টা বিধানসভা সমষ্টিৰ নাম সলনি কৰা হৈছে কেইবাটা সমষ্টিৰ বিলুপ্তিকৰণ কৰা হৈছে আৰু এই সমষ্টি বিলুপ্তিকৰণক কেন্দ্ৰ কৰি ৰাজ্যৰ মাজত জনপ্ৰতিনিধি একাংশ শাসক বিৰোধীৰ একাংশ জনপ্ৰতিনিধিৰ মাজতো খুব অসন্তুষ্টি পৰিলক্ষিত হৈছিল যদি আমি চাওঁ শাসক পক্ষৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ সমষ্টি লগতে মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ সমষ্টি কৰ্তন কৰা হৈছিল মিত্ৰ দলৰ কেইবাজন বিধায়কৰ সমষ্টি কৰ্তন কৰা হৈছিল আনহাতে বিৰোধী দল কংগ্ৰেছ এআইডিএফৰ কেইবাটাও সমষ্টি কৰ্তনৰ খচৰা প্ৰস্তুত কৰা হৈছে গতিকে যি খচৰাৰ বিৰুদ্ধে আমি জনাই আহিছো আপোনাক বিভিন্ন স্থানত প্ৰতিক্ৰিয়া আৰু প্ৰতিবাদ আন্দোলন অব্যাহত আছে যি দুটা সমষ্টি লোকসভা সমষ্টিৰ নাম সলনি কৰাৰ কথা বা প্ৰস্তাৱ লোৱা হৈছে সেই দুটা লোকসভা সমষ্টিৰ বিষয়ে মই প্ৰথমে আপোনাক ক'ব বিচাৰিম সেই দুটা সমষ্টি হৈছে গুৱাহাটী সংসদীয় সমষ্টি আৰু দৰং সংসদীয় সমষ্টি দৰং হয় এতিয়াও আনুষ্ঠানিকভাৱে দৰং নামকৰণ কৰা হোৱা নাই খচৰাত দৰং নাম উল্লেখ কৰা হৈছে পূৰ্বৰ মঙ্গলদৈ লোকসভা সমষ্টি অৰ্থাৎ মঙ্গলদৈ লোকসভা সমষ্টিৰ নাম সলনি কৰি দৰং লোকসভা সমষ্টি কৰা হৈছিল খচৰা অনুসৰি ঠিক তেনেদৰে আমি আপোনাক জনাইছিলো তেজপুৰ সংসদীয় সমষ্টিৰ নাম শোণিতপুৰ সংসদীয় সমষ্টিৰ প্ৰস্তাৱ লোৱা হৈছিল আৰু ঠিক তেনেদৰে কলিয়াবৰ সংসদীয় সমষ্টিৰ নাম কাজিৰঙা সমষ্টিৰ নামেৰে নামকৰণ কৰাৰ বাবে খচৰাত প্ৰস্তাৱ লোৱা হৈছিল আৰু এইবাৰ আন দুটা মানে এটা মঙ্গলদৈ সমষ্টি যিটো দৰং হ'ব সেইটো সমষ্টিৰ নাম সলনিৰ প্ৰস্তাৱ লোৱা হৈছে আৰু ইফালে গুৱাহাটী সমষ্টিৰ নাম সলনিৰ প্ৰস্তাৱ লোৱা হৈছে গুৱাহাটী সমষ্টিৰ নাম কি হ'ব গুৱাহাটী সমষ্টিৰ নাম হ'ব প্ৰাগজ্যোতিষপুৰ সমষ্টি আমি সকলোৱে জানো ইতিহাস প্ৰসিদ্ধ